গৰা এই মুহূৰ্তত দিব বিচাৰিছো এটা খুবেই ভাল খবৰ ৰাজ্যলৈ পুনৰ এবাৰ গৌৰৱ কঢ়িয়াই আনিলে আইমি বৰুৱাই জনপ্ৰিয় অভিনেত্ৰী গৰাকীৰ পৰিচালিত সেম খৰলৈ আগবঢ়োৱা হৈছে আন্তঃৰাষ্ট্ৰীয় সন্মান ইমৰ চলাইছো এই ভাল খবৰ টাইমিটৰ দৰ্শকসকলক ৰাজ্যলৈ পুনৰ এবাৰ গৌৰৱ কঢ়িয়াই আনিলে জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাই বিশ সংখ্যক ঢাকা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত জিলিকিল আইমি বৰুৱাৰ সেমখৰ সেমখৰলৈ আগবঢ়োৱা হৈছে স্পেচিয়েল অডিয়েন্স এৱাৰ্ড বিশেষ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে সেমখৰে ঢাকা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত আগবঢ়োৱা এই সন্মান গ্ৰহণ কৰে অভিনেত্ৰী আইমি বৰুৱাই সেমখৰ পৰিচালনা কৰাৰ লগতে অভিনয়তো আছে জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱা সেমখৰৰ এই সাফল্যৰ পিছতে জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাক এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে ৰাজ্যবাসীয়ে জনাইছো এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক সেমখৰলৈ পুনৰ এবাৰ আন্তঃৰাষ্ট্ৰীয় সন্মান আগবঢ়োৱা হৈছে বিশ সংখ্যক ঢাকা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত জিলিকিল সেমখৰ চলচ্চিত্ৰ মহোৎসৱৰ এই দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক নিজে উপস্থিত থাকি অভিনেত্ৰীগৰাকীয়ে গ্ৰহণ কৰে এই সন্মান আৰু অভিনেত্ৰীগৰাকীৰ এই সাফল্যৰ পিছতে এতিয়া ৰাজ্যবাসীয়ে প্ৰশংসাৰে উপচাই পেলাইছে অভিনেত্ৰী আইমি বৰুৱা চলচ্চিত্ৰ মহোৎসৱত গ্ৰহণ কৰা সন্মানৰ সেই সময়ৰ দৃশ্যাংশ দেখুৱাই আছো টাইমেটৰ দৰ্শকসকলক বিশসংখ্যক ঢাকা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত এইদৰে সন্মান লাভ কৰিবলৈ সক্ষম হৈছে আইমি বৰুৱাৰ সেমখৰে It's really unbelievable. This honor is not only for the film Shamkhar, but for the entire India. I want to thank each and everyone who constantly supported me in the making of the film Shamkhar, and definitely it will help me to work with more confidence. And thank you so much, everyone. Abar Ashbo. Thank you so much. Thank you.